তাই হাঁহিব নালাগে। মই তোক বিয়া দি উলিয়াই দিয়াৰ কথাহে কৈছো, সেইটোৰ লগত বিয়া দিম বুলি কোৱা নাই। আৰু যদি তুমি তেনেকুৱা কিবা মন মেলিছা তেনেহলে মই পাহৰি যাম যে তুমি মোৰ ল'ৰা অভিৰ পত্নী। কুঁৱলী আজি যেনেকে আছে তাৰ বাবে মই দায়ী নহয়, তাই দায়ী। তুমি মোৰ ডাঙৰ ল'ৰাৰ মৃত্যুৰ কাৰণ আৰু কাহিনী নাজানা, গতিকে কুঁৱলীৰ বিষয়লৈ তুমি কিন্তু একো মাত নামাতিবা। তই আজি মাৰক মিছা কথা নোকোৱা হলে মাৰে বিয়ক অপমান নকৰিলেহেঁতেন, গতিকে মাৰ আহিলে সঁচা কথাখিনি কৈ দিবি। এই কবিনে নাই? কম নে নকম মই আপুনি সময়ত গম পাব নহয় দেউতা। আৰু আপোনাক মায়ে কি কৈছিলে? যে মা ঘৰত নথকাৰ সময়ত এখন ঘৰৰ কোনো মানুহে মোৰ ওপৰত দাদাগিৰি কৰিব নোৱাৰে। বাপেকে পুতেকক প্ৰশ্ন কৰিলে দাদাগিৰি কৰা হয়। আজি যদি তই নাথাকিলিহেঁতেন দেউতাই ইমান ভাবি নাথাকিলে হয়। দেউতাই নিজ ইচ্ছাৰে মোক ৰাজদ্বীপৰ হাতত গতাই দিলে হয়। তই হাজাৰ চেষ্টা কৰ, আমি আমাৰ সম্পৰ্কটো গঢ়িমেই, কিন্তু তোৰ আৰু দেউতাৰ মাজৰ সম্পৰ্কটো এদিন নহয় এদিন মই ভাঙিম। তই যি ভাল দেখিছ তাকেই কৰ। মই অলপ পিছতে এখন লিখি তোক থানাত দি থৈ আহিম। তই মাথো সাৱধানে থাকিবি। এই ৰাজদ্বীপে অভিৰথকে টাৰ্গেট কৰিছে যেতিয়া সিটোকো এৰি নিদিয়ে। মুঠৰ ওপৰত যি কৰ ভাবি চিন্তি কৰিবি। দেউতা, সকলোৰে ভালটো ভাবিয়েই মই এই সিদ্ধান্তটো লৈছো। বিনা দুখতো মই তাক এৰেষ্ট কৰিব নোৱাৰো। এতিয়া মই গৈ থাকো, থানাৰ কাম বাদ দি ঘৰলৈ আহিব লগা হ'ল। আহো। ঠিক আছে, গৈ থাক। হে তই মোৰ ঈশ্বৰ, মোৰ ডাঙৰ ছোৱালীজনীৰ জীৱনটো বচোৱা, তাইক সুমতি দিয়া প্ৰভু, সুমতি দিয়া তাইক। কিয় ঘূৰাব লাগে মই সেইডাল? সেইডাল মোক মোৰ দেউতাই দিছে, গতিকে মই ঘূৰাব নোৱাৰিম। ঘূৰাবতো তই লাগিবই, সেইডাল মোৰ মাৰ আছিল। সেয়া কেৱল তোমাৰে মা নহয়, মোৰো মা। সেইডালত তোমাৰ যিমান অধিকাৰ আছে মোৰো সমানে আছে, আৰু দেউতাই সেইডালৰ অধিকাৰ মোক দিছে, গতিকে ঘূৰাই দিয়াৰ কোনো প্ৰশ্নই নাহে। অঁ, দিলোহেঁতেন যদিহে তোমাৰ চিন্তাধাৰাবোৰ ঠিক দেখিলোহেঁতেন, তেতিয়া মই তোমাৰ সকলো কথাই মানি ল'লোহেঁতেন। এতিয়া মই তোমাৰ কোনো কথাই শুনাত নাই। আমি তোমাক বহুত চেষ্টা কৰিলোঁ, কিন্তু তুমি আমাৰ কথাবোৰ শুনাত গুৰুত্ব দিয়াটো দূৰৰে কথা। আমাক মানুহ বুলিয়ে নাভাবিলা। কিয় মানিম মানুহ বুলি?
তইতো মানুহেই নহয়, তই হত্যাকাৰী, মোৰ মাৰ হত্যাকাৰী। নহয় নহয়, মই হত্যাকাৰী, মোৰ বাবে মাৰ মৃত্যু হোৱা নাছিল, সেয়া এক দুৰ্ভাগ্যবশত হোৱা মৃত্যু আছিল। বা মানুহৰ জন্ম মৃত্যু আমাৰ হাতত নাথাকে। ইমান দিনে মই চিঞৰ বাখৰ কৰা নাছিলোঁ, কিন্তু এতিয়া আৰু মই সহ্য নকৰোঁ। বা ইয়াৰ পিছত যাতে তুমি মোক আৰু মাৰ হত্যাকাৰী বুলি নকোৱা। আৰু এটা কথা, তুমি হাজাৰ বেয়া পালেও আমাৰ সম্পৰ্কটো কিন্তু বাই ভনীৰে সম্পৰ্ক, আৰু এই পৃথিৱীত চাগে আন কোনো বাই ভনীৰ সম্পৰ্ক এনেকুৱা নাই। পাৰিলে তুমি নিজৰ চিন্তাধাৰাবোৰ অলপ সলনি কৰা, নহ'লে মানুহৰ বাই ভনীৰ সম্পৰ্কৰ ওপৰত বিশ্বাসে হেৰাই যাব। সুবিধা পাই তই বহুত কথাই শুনাই দিলি, এতিয়া তোৰ হ'ল যদি মই কওঁ। কিন্তু মোৰ তোমাৰ কথা শুনাৰ অলপো ইচ্ছা নাই, আৰু মোৰ হাতত সময়ো নাই। অঁ, মোৰ কথা শুনাৰ ইচ্ছাও থাকিলেহেঁতেন আৰু হাতত সময়ো থাকিলেহেঁতেন, যদিহে তুমি দেউতাৰ কথাবোৰ শুনিলাহেঁতেন। ৰাজদীপক ভাল পাই তুমি কোনো অপৰাধ কৰা নাই, কিন্তু এই প্ৰেম সফল কৰিবলৈ গৈ তুমি দেউতাৰ মৰম আৰু আৱেগৰ লগত যি খেল খেলিলা, সেয়া কিন্তু অপৰাধ। পাৰা যদি এবাৰ কথাবোৰ ভাবিবা। যি ভাবিব লগা আছে মই ইতিমধ্যে ভাবিলোৱে। তই তোৰ কাম কৰি যা, আৰু মই অনুভূতি দেউতাকৰ কথাখিনি মই তোমাক বহুত বিশ্বাসত কৈছিলোঁ, আৰু তুমি এই গোটেই কথাবোৰ ভাতৰ দৰে অনুভূতিৰ আগত গাই দিলা। দুদিনতে ইমান আপোন হৈ গ'লনে তোমাৰ? তেনেহ'লে মই তোমাৰ বাবে কোন? মোৰ প্ৰয়াত স্বামীৰ মাক, যাক মই সদায় মোৰ মা বুলিয়েই ভাবি আহিছোঁ। কিন্তু আপুনিহে মোক বুজি নাপালে মা। এটা সময়ত মই তোমাক ঠিকেই বুজিছিলোঁ, বহুত মৰমো কৰিছিলোঁ তোমাক, কিন্তু তুমি তেতিয়া মোৰ মৰমখিনি বুজি পোৱা নাছিলা। আনকি মোৰ বিষয়ে যি টি কথাবোৰ কৈ অভিজিতক মোৰ পৰা আঁতৰাবলৈ চেষ্টা কৰিছিলা, আৰু শেষত চিৰদিনৰ কাৰণে মোৰ পৰা তাক তুমি আঁতৰাই লৈ গুচি গ'লা। মই তেওঁক আপোনাৰ পৰা আঁতৰাই অনা নাছিলোঁ মা। তেনেহ'লে মই কিয় তেনেকৈ ভাবিবলৈ বাধ্য হ'লোঁ সেইটো এবাৰ চিন্তা কৰি চাবা। আৰু এটা কথা, এইখন ঘৰত তোমাক অনুভূতিয়ে চলাই আছেনে মই চলাই আছোঁ? কোনেও কাকো চলাব নোৱাৰে মা, একমাত্ৰ ভগৱানে বিচাৰিছে বাবে আমি সকলো চলি আছোঁ। তাৰমানে তোমাৰ চকুত মোৰ একোৱে ভেলু নাই। ভগৱানে প্ৰধান, যেতিয়া এটা কাম কৰা, যোৱা নহ'লে তেওঁৰ ওচৰলৈ। জানো এইকেইদিন অনুভূতিয়ে তোমাক নতুন জীৱন দিয়াৰ সপোন দেখুৱাইছে, আৰু সেইকাৰণেই তোমাৰ কথাবিলাকত পাখি মেলিছে। তুমি তাইৰ কথাত ভুল নাযাবা, এইখন ঘৰত তোমাৰ যি পজিশ্যন তাইৰো একে। দুজনী একে পজিশ্যনৰ ছোৱালীয়ে এই উত্তৰা বৰবৰুৱাই বনোৱা নিয়মৰ কেতিয়াও উলংঘন কৰিব নোৱাৰে, আৰু যদি তোমালোকে সেই মৰ সাহস কৰা তেন্তে আপুনি আমাক ঘৰৰ পৰা বাহিৰ কৰি দিব। তাৰ পাছত আপোনাৰ কি হ'ব এবাৰ ভাবি চাইছেনে? এগৰাকী মেজিষ্ট্ৰেটে নিজৰ বিধৱা বোৱাৰী নিজ পুত্ৰৰ মৃত্যুৰ অপৰাধত এটা কোঠাত জন্তুৰ নিচিনাকৈ সুমুৱাই ৰাখিছিল। ইমান দিনে এই গোপন হৈ থকা কথাবোৰ মই কিন্তু ৰাজহুৱা কৰিহে শান্তি লওঁ। মই চুপ নাথাকোঁ। তোমাৰ এই উত্তৰটো শুনিবলৈ মই এই কথা সাৰলিয়াইছিলোঁ। মই জানো এই উত্তৰৰ আঁৰত অনুভূতি জড়িত হৈ আছে।
কিন্তু তাই তোমার কথা একোয়ে নাজানে। বিধবা ভাবেই মই তোমাক বন্দিত্বৰ জীবন উপহার হিসাবে দিয়া নাছিলো। সকলোয়ে ভাবি আছে মই আসলতে কেনেকুয়া, কিন্তু এটা কথা সকলোয়ে জানে, কেবল হিংস্র জন্তুকহে গড়ালৰ ভিতর থোৱা হয়, কারণ সিহঁতক মুকলিকে থলে বিপদ অনিবার্য। তার মানে আপনার মতে বা রাজদ্বীপর হওয়া সম্পর্কটো আগর সম্পর্ক নহয়, নতুনক হওয়া সম্পর্ক। যদিহে তাই একেলগে দুটা রিলেশনশিপত আছিল, তেন্তে রাজদ্বীপ আর তাই সম্পর্কটো পুরোনা হব পারে। কিন্তু সেই লড়াটোর মতে তাই তাক এড়িয়ে দিয়া কারণটো হল আন কোনোবা তাই জীবনলৈ আহিছিল। সেই সময়ত মই একো বুঝি পোৱা নাছিলো, কিন্তু এতিয়া মই বুঝি পাইছো সেই লড়াটোয়ে তোমার বার আর একটা কথা কৈছিল। কি কথা? সি কোৱা মতে তোমার বায়ে কেবল তোমাক বেয়াই নাপায়, তোমার বার জীবনের উদ্দেশ্যই হল তোমার জীবনটো ধ্বংস করা। বায়েকে ভনীয়েকক ধ্বংস করিব বিচাৰে, কথাটো শুনিলে আপোনাৰ কেনেকুৱা লাগে? আপনিও সাগে ভাবে সচাই অনুভূতি গাত কিবা দুঃখ নাইতো? কোনোবাই কারবাক বিনা কারণত ইমান কেনেকৈ বেয়া পাব পাৰে? নিশ্চয় মই অনুভূতি যিবোৰ কথা মই কেতিয়াও ভবা নাই সেইবোৰ কথা তুমি ভাবিব আৰম্ভ কৰিব নালাগে। তুমি কেৱল তোমাৰ বাৰ মানসিক কণ্ডিশ্যনৰ শিকাৰ হৈছা, কথা সিমানেই। মানে মই বুজা নাই। মানে সঁচা কথা কবলৈ গলে ইয়াত বাৰ গাত কোনো দুখ নাই। মোৰ চকুত তাই এগৰাকী মানসিক ৰোগী। চোৱা, তোমাৰ বায়ে তোমাৰ মাক বহুত ভাল পাইছিল, মাৰ লগতে তাই জীৱনটো পাৰ হৈছিল, হঠাৎ মাৰ মৃত্যু হ'ল আৰু তেতিয়া তুমি পৃথিৱীলৈ আহিলা। এই দুখটোৱে তাইৰ মগজুটোৰ বেয়াকৈ আঘাত দিছিল। তাতে বা সেই সময়ত বহুত সৰু আছিল, তাইৰ মগজু বিকাশেই হোৱা নাছিল। তাই তেতিয়া এটা কথাই ভাবি ল'লে, তুমি নহা হ'লে মা জীয়াই থাকিলহেঁতেন, আৰু এই কথাটোৱে তাইৰ মন মগজুত সোমাই গ'ল। আৰু হাজাৰ চেষ্টা কৰিও তাইক কোনেও বুজাব নোৱাৰিলে যে কথাবোৰ তাই ভবা মতে নহয়, তাই মতে তাই যি ভাবিছে সেয়াই সত্য, বাকীবোৰ কেৱল ষড়যন্ত্ৰ। এইটো সম্পূৰ্ণ এটা চাইক'লজিকেল ডিছঅৰ্ডাৰ, সময়ত ট্ৰিটমেণ্ট কৰা হ'লে বাৰ মগজুৰ পৰা হয়তো আঁতৰি গ'লহেঁতেন, কিন্তু এতিয়া বহুত দেৰি হ'ল। চন্দন, এনি আপডেট? অঁ, কাজল খানে আমাৰ প্লেনৰ কথা চাগে কিবা গম পালে, সেইটো কাৰণে ইয়ালৈ নাহিল। নহ'লে সি চাগে আণ্ডাৰগ্ৰাউণ্ড হৈ দিব। সি কিমান দিন আণ্ডাৰগ্ৰাউণ্ডত থাকিব? এদিন উপায়বিহীন হৈ সি নিজে ওলাই আহিব লাগিব। উঠি অহা ল'ৰা ছোৱালীবোৰক মৃত্যুৰ মুখলৈ ঠেলি সি হাৰি যাব নোৱাৰে। এদিন সিও মৰিব। তই তাতে থাক, মই গৈ আছোঁ। আৰু শুন, এই ৰাজদ্বীপ দত্তৰ বিষয়ে তোক এটা কথা ক'বলৈ আছে। ৰাজদ্বীপ কি হ'ল? সি আকৌ কিবা গণ্ডগোল কৰিছে নেকি? সি প্ৰেমক অস্ত্ৰ হিচাপে লৈ সি যি কৰিছে বহুত বেয়া কৰিছে। সি মোৰ বাৰ জীৱনটো ধ্বংস কৰিবলৈ ওলাইছে। মোৰ বাক ৰাজদ্বীপৰ পৰা বচাব লাগিব। তাক এনেকুৱা এটা শিক্ষা দিব লাগিব যাতে সি মোৰ পৰিয়ালটোৰ ওপৰত ভৱিষ্যতে চকু দিয়াটো দূৰৰে কথা। তাক মোৰ আশে পাশেও দেখা পাব নালাগিব, আৰু যদি দেখাও পাওঁ তেন্তে বুজিলিতো? তোমাক মই আমার ঘরলে নাহিবলে কৈছিলো না নাই?
কৈছিল, কিন্তু আপোনাৰ কথা মই শুনিব বিচাৰিও শুনিব পৰা নাছিল। অনুৰাধাৰ প্ৰেমে মোৰ মন মগজু আৰু লগতে এই কাণ দুখন সকলোবোৰ ব্লক কৰি পেলাইছিল। এতিয়া কেৱল মোক আপোনাৰ ডাঙৰ অনুগ্ৰহ লাগে আৰু তাইক পাবলৈ মই যিকোনো পৰ্যায়লৈ যাব পাৰোঁ। যিকোনো মিনছ যিকোনো শেষবাৰৰ বাবে কৈছোঁ, আপুনি তাইৰ হাত মোৰ হাতলৈ দিব নে নিদিয়ে? দিয়াৰ ইচ্ছা থকা হ'লে মই কেতিয়াবাই দিলোহেঁতেন। তুমি মোক হেঁচা দি একো লাভ নাই। তুমি মোক যিমানেই হেঁচা নিদিয়া কিয়, মোৰ উত্তৰ কিন্তু এটাই হ'ব, নোৱাৰোঁ আৰু নহ'ব। তুমি হয়তো নাজানো যে মই তোমাৰ এগেইনষ্ট এফ আই আৰ দিছোঁ মোক এৰেষ্ট কৰিবলৈ। কিন্তু মোৰ অপৰাধ কি? চাওক দেউতা, প্ৰেম মই অকলে কৰা নাই, অনুৰাধাই কৰিছে। আৰু যেতিয়া দুখন তাল একেলগে বাজে তেতিয়া মানুহে কেৱল তালৰ শব্দহে শুনে। এই পুলিচ মিলিটাৰী এইবোৰৰ কথা কোনেও নুশুনে। হয় নেকি? ইমান ডাঙৰ ডাঙৰ কথা মোৰ আগত কৈ লাভ নাই। পাৰা যদি এইকেইটা কথা তুমি অনুভূতি ৰাখ। ৰবা, মই তাইক ফোন কৰি এতিয়াই মাতি দিছোঁ। আগতে মোক ইয়াৰ পৰা গৈটো ল'বলৈ দিয়ক, তাৰপিছত আপুনি ফোন কৰে যি মন যায় কৰি থাকক। এই এইবোৰ তুমি কি কৰিছা? তুমি বন্দুক কিয় উলিয়াইছা? যেতিয়া মোৰ অনুভৱ, মোৰ প্ৰেম, মোৰ কথা মানুহে বুজিবলৈ চেষ্টা নকৰে তেতিয়া কি বুজাবলৈ ষ্টাৰ্ট কৰে? আৰু বন্দুকৰ ভাষা সকলোৱে বুজি পায়। এবাৰ নহয় দুবাৰ নহয় চাৰিবাৰকৈ ফোন কৰিলোঁ, তথাপিও দেউতাই ফোনটো ৰিচিভ নাই কৰা। কিবা খেলি মেলি হোৱা নাইতো? নাই, মই ঘৰলৈ যাবই লাগিব। কি হ'ল, ৰাজদীপৰ ঘৰলৈ যাবি নেকি? পাঁচ মিনিট, মই গৈ আছোঁ। ৰাজদীপৰ তালৈ অলপ পিছত যাম, প্ৰথমে মই মোৰ ঘৰলৈ যাব লাগিব, তাৰপিছত। পাঁচ মিনিট ৰ, মই আহি আছোঁ। হঠাৎ তাই ঘৰলৈ ওলাল যে, আকৌ কিবা হ'ল নেকি? নে ৰাজদীপে